নমস্কাৰ টাইমেটৰ দৰ্শকসকললৈ এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনত পুনৰবাৰ জঁপিয়াই পৰা পৰিলক্ষিত হৈছে গোলাঘাটৰ একাংশ লোক। এইবাৰ বাইক ৰেলীৰে প্ৰতিবাদ সাব্যস্ত কৰিছে গোলাঘাটত নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে। আৰু কা বাতিলৰ দাবীত গোলাঘাটত বৃহৎ বাইক ৰেলী উলিওৱা হৈছে। নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত বাইক ৰেলীৰে প্ৰতিবাদী কাৰ্যসূচী অংশগ্ৰহণ কৰিছে সদৌ অসম ছাত্ৰ সন্থাই। আৰু আছুৰ আহ্বান মৰ্মে গোলাঘাটত আছুৰ তীব্ৰ প্ৰতিবাদ দেখিবলৈ পোৱা গৈছে আৰু গোলাঘাট নগৰৰ পৰা বাহিৰ কৰিলে ৰেলী। কোনো কাৰণতে কাম মানি লোৱা নহ'ব বুলিও আছুৱে হুংকাৰ প্ৰদান কৰা পৰিলক্ষিত হ'ল। এই দৃশ্যাংশ টাইমেটৰ দৰ্শকসকলক টাইমেটৰ স্ক্ৰীণত দেখুৱাই আছোঁ। গোলাঘাট জিলাৰ ছাত্ৰ সন্থাৰ নেতৃত্বত উলিওৱা হৈছে এই বিশেষ বাইক ৰেলী। নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনত এতিয়া জঁপিয়াই পৰিছে পুনৰবাৰ সদৌ অসম ছাত্ৰ সন্থা। যি সময়ত দেখিবলৈ পোৱা গৈছিল নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনে ক্ৰমাৎ তীব্ৰতৰ ৰূপ ধাৰণ কৰিছিল আৰু তাৰ মাজতে আহি পৰিছিল ভয়াৱহ মহামাৰী কৰোণা ভাইৰাছ। আৰু কৰোণা ভাইৰাছৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি কিছুদিন স্তিমিত হৈ পৰিছিল এই আন্দোলন। এই আন্দোলন স্তিমিত হৈ পৰাৰ পাছতেই এতিয়া পুনৰবাৰ সৰব হৈ পৰা পৰিলক্ষিত হৈছে সদৌ অসম ছাত্ৰ সন্থা। আছুৰ আহ্বান মৰ্মে গোলাঘাটত আছুৱে কৰিছে তীব্ৰ প্ৰতিবাদ। গোলাঘাট মহকুমাৰ ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে ওলাই আহিছে হাজাৰ হাজাৰ লোক। নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনত এতিয়া জঁপিয়াই পৰা পৰিলক্ষিত হৈছে বাইক ৰেলীৰে হুংকাৰ প্ৰদান কৰিলে চৰকাৰক সদৌ অসম ছাত্ৰ সন্থাই। আজি গোলাঘাট মহকুমা ছাত্ৰ সন্থাই বাইক ৰেলীৰ যোগেদি যে কাৰ যিখন নাগৰিকত্ব সংশোধনী আইন এই বাতিলৰ দাবী উত্থাপন কৰিছে আৰু আমি গোলাঘাট জিলা ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা ক'ব বিচাৰিছোঁ আৰু যিসকলে এই নাগৰিকত্ব সংশোধনী আইনখন ভাল বুলি যুঁজ অৱস্থাই অসমত জাপি দিব বিচাৰিছে আৰু এই জাপি দিয়াৰ বিৰুদ্ধে এই সংগ্ৰাম চলিছিল, চলিব আৰু চলি থাকিব আৰু যেতিয়ালৈকে এই কাৰ আইন বাতিল নহ'ব। এই বাইক ৰেলী সমগ্ৰ গোলাঘাট মহকুমাৰ অন্তৰ্গত বিভিন্ন অঞ্চল সামৰি মানে আমি আজি বাইক ৰেলী হ'ব আৰু যেতিয়ালৈকে কাৰ অব্যাহত থাকিব তেতিয়ালৈকে সংগ্ৰাম অব্যাহত থাকিব। গোলাঘাট মহকুমা ছাত্ৰ সন্থাই নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত আজি আমি এক বিশাল বাইক ৰেলী আমি আয়োজন কৰিছোঁ আৰু আমি প্ৰতিবাদ কৰিছোঁ যে সময় থাকোঁতেই যে চৰকাৰখনে এই নাগৰিকত্ব সংশোধনী আইনখন বাতিল কৰক। আমি পুনৰবাৰ অনুৰোধ জনাব বিচাৰিছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াকো আমি অনুৰোধ জনাইছোঁ সময় থাকোঁতেই অসমৰ আৱেগ বুজি অসমৰ মানুহৰ কথা মানি এই নাগৰিকত্ব সংশোধনী আইনখন বাতিল কৰক। আমি আজি গোলাঘাটৰ এই টাউনৰ মাজমজিয়াত আমি এই বাইক ৰেলী আৰম্ভ কৰি আমি টাউনৰ পৰা বাহিৰত গৈ পুনৰ আমাৰ গোলাঘাট জিলা ছাত্ৰ সন্থাৰ কাৰ্যালয়ত আমি এই বাইক ৰেলী সামৰণি মাৰিম। Stop it!